CBSE এটা সিদ্ধান্ত লৈছে তাক আমি আদৰণি জনাইছো তেওঁলোকে মই নাপাতো বুলি কোৱাৰ পিছত তেওঁলোকটো মাৰ্কশ্বিটখন খালি পাছ বুলি যাব পৰীক্ষা পতা আৰু নপতাৰ দুইটাই পোষকতা কৰা নাই প্ৰধানমন্ত্ৰীয়ে যিটো সিদ্ধান্ত লৈছে আমিতো তাৰ বিপৰীতে যাব নোৱাৰো কিন্তু এই সিদ্ধান্তটোৰ ফলত প্ৰতিক্ৰিয়াটো কি হ'ব নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল জিঅকল ছাত্ৰ-ছাত্ৰী 2021 বৰ্ষত মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনেল পৰীক্ষা দিবহিসকল ছাত্ৰ-ছাত্ৰীৰ বাবে আজি এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ 2021 বৰ্ষৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় ফাইনেল পৰীক্ষা সম্পৰ্কে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰথমবাৰৰ বাবে মুখ খুলিছে পৰীক্ষাসমূহ অনুষ্ঠিত কৰিব নে বাতিল হ'ব কি কৈছে হবিহে আজি এইটো ভিডিঅ'ৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলক লাইভ দেখুৱাম ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি কৈছে গতিকে সকলো ছাত্ৰ-ছাত্ৰীয়ে ভিডিঅ'টো প্ৰথমৰ পৰা অলিক অতি মনোযোগেৰে চাই যাবা আৰু তোমালোকে যদি আমাৰ এইটো চেনেলত নতুনকৈ আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবা এনেধৰণৰ নিত্য সদায় ভিডিঅ'সমূহ পাই থাকিবলৈ আৰু তোমালোকে এই ভিডিঅ'টো তোমালোকে যিমান তোমালোকৰ যিমান ফ্ৰেণ্ড আছে সকলোলৈ তোমালোকে শ্বেয়াৰ কৰি দিয়া সকলো ছাত্ৰ-ছাত্ৰীয়ে গম পায় যাতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি কৈছে পৰীক্ষা বাতিল হ'বনে পাতিব 2021 বৰ্ষৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয়বাৰৰ ফাইনেল পৰীক্ষা গতিকে ভিডিঅ'টো পলম নকৰি আহা আৰম্ভ কৰোঁ পৰীক্ষা পতা আৰু নপতাৰ দুয়োটাই পোষকতা কৰা নাই খালি মই চাব খুজিছোঁ যে ছাপোজ আজি মেডিকেল আৰু ইঞ্জিনিয়াৰিঙত এটা ল'ৰাই এণ্ট্ৰেঞ্চ দিবৰ কাৰণে 50% লাগে এতিয়া মই ল'ৰাখিনিক পাছ কৰাই দিলোঁ এতিয়া এওঁলোকে মেডিকেল ইঞ্জিনিয়াৰিং দিব পাৰিবনে নাই কথাটো পৰীক্ষা পতা আৰু নাপাতাটোত হৈ থকা নাই আপোনালোকে মই নাপাতো বুলি কোৱাৰ পিছত তেওঁলোকৰতো মাৰ্কশ্বিটখন খালি পাছ বুলি যাব ল'ৰাটোৱে মেডিকেলত কেনেকৈ ছিট পাব তাৰমানে পুৰণা বেটছৰ ল'ৰাখিনিহে মেডিকেলত এণ্ট্ৰেঞ্চত আহিব পাৰিব এই বছৰ তেওঁলোকে মেডিকেল এণ্ট্ৰেঞ্চ দিব নোৱাৰিব ইঞ্জিনিয়াৰিং এণ্ট্ৰেঞ্চ দিব নোৱাৰিব দিল্লী ইউনিভাৰ্চিটিত কি নম্বৰ লৈ পঢ়িব আমাৰতো ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ যোৱাবাৰো আমি কভিডৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ পতা নাই সেইকাৰণে ব্যৱহাৰিক কথাটো চিন্তা কৰিব লাগিব CBSEয়ে এই ক্ষেত্ৰত কি নিৰ্দেশ দিয়ে যে বোলে নহয় এইবাৰ এণ্ট্ৰেঞ্চৰ কোনো কাট অফ মাৰ্ক নাথাকিব তেনেকুৱা যদি অৰ্ডাৰ আহে আমি পৰীক্ষা নাপাতাকৈ পাৰিম বোলে এইবাৰ কোনো এডমিশ্যনৰ কাৰণে কলেজবিলাকত সৰু সৰু পৰীক্ষা হ'ব মাৰ্কছ নালাগে এণ্ট্ৰেঞ্চ এক্সাম হ'ব আমি পাছ কৰাই দিব পাৰিম সেইকাৰণে এই বিষয়টো আমি অপেক্ষা কৰিছোঁ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ কাৰণে তেওঁলোকক নহ'লে ইনডাইৰেক্টলি ইয়াৰ লছ টাইপ হৈ নাযাব জানো কাৰণ মেডিকেল ইঞ্জিনিয়াৰিং পৰীক্ষা হ'ব পুৰণা ল'ৰা ছোৱালীবিলাকৰ চাৰ্টিফিকেট আছে 50% নতুন ল'ৰাবিলাকৰ হাতত কি থাকিব সেইকাৰণে দুই এজন ল'ৰা ছোৱালী আছে যে পৰীক্ষাটো নোহোৱাটো মন্ত্ৰীয়ে জল্দি জল্দি ডিক্লেয়াৰ কৰি দিয়ক তাৰপিছত আমি এইটো বুজি পোৱা নাই যে মেডিকেল ইঞ্জিনিয়াৰিঙত পঢ়িব নোৱাৰা কাৰণে কিমান ল'ৰাই আত্মহত্যা কৰিব এই কথাটো আমি বুজি পোৱা নাই যাৰ সপোনে আছে যে মই মেডিকেল ইঞ্জিনিয়াৰিং পঢ়িম সেই পাৰ্টটোতো আমি চাব লাগিব গতিকে আমি পিতৃ মাতৃৰ দৰে গাৰ্জেনৰ দৰে সিদ্ধান্ত ল'ব লাগিব CBSE এটা সিদ্ধান্ত লৈছে তাক আমি আদৰণি জনাইছোঁ এতিয়া নেক্সট CBSEৰ গাইডলাইনছখন ওলালে আমি সিদ্ধান্ত ল'ব পাৰিম যে সেই গাইডলাইনখনত অসম ফিটি নহয় নহয় কাৰণ CBSEত ইণ্টাৰনেল ইভালুৱেশ্যন হয় আমাৰতো একো নহয় ইণ্টাৰনেল ইভালুৱেশ্যন সেইকাৰণে মই কৈছোঁ যে এইটোৰ ক্ষেত্ৰত যিহেতু পৰীক্ষা হ'ব নহ'ব এনেকুৱা কথা নহয় যে এই মাত্ৰই কিবা এটা এনাউন্স কৰি দিয়ক ভাবি চিন্তি লওঁ আমাৰনো কি আছে পৰীক্ষা হ'লেও নহ'লেও আমাৰতো একো লছ নাই ল'ৰা ছোৱালীখিনিৰ কাৰণে গতিকে